हेलो गाइस की खबर তোমালোকৰ আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ ব্লগিং চেনেল চিন্তু ট্ৰেভেলিং ওৱানত আশা কৰোঁ সকলো ভালে আছা তেনেহ'লে দেৰি নকৰি ব'লা মোৰ অন্য এটা ব্লগ ভিডিঅ' আৰম্ভ কৰোঁ বাৰিষাৰে বানত ও দাদা পৰিছেনে মনত তোৰ দাদা বাৰিষাৰে বানত ও বাবু পৰিছেনে মনত গাইছ মই মানে এই ৰাস্তাটো যেতিয়া হওঁ তেতিয়াই ট্ৰেইন গেটটোৰ পৰা পাওঁ কি হ'ব চ' ফানি তোৰ বাবু গোঠা মাৰিছিলোঁ যে কলৰে নাৱত ধেমালিতে যাওঁ দূৰলৈ ভয়ে ভয়ে আহোঁ ঘৰলৈ বাৰিষাৰে বানত ও দাদা পৰিছেনে মনত তোৰ দাদা বঠা মাৰিছিলোঁ যে কলৰে নাৱত মিঠা মিঠা কথাবোৰ আছেনে মনত মন যায় উভতি গাঁৱলৈ চোতালতে কাঠো পদূলিতে বুকু সাঁতুৰি সাঁতুৰি থাকো দেউতাৰে ক'লা ভণ্টিয়ে কান্দে বাৰে বাৰে জোকাইছিলোঁ লুকাই লুকাই আয়ে কান্দে চুক কি কৰোঁ নকৰোঁ আমিও বিপাঙত আজি দেখো পৰে মন ও বাবু মোৰো জান পৰে মন চ' গাইছ আহি পালোহি এতিয়া মই আহি তোমালোকক অলপ মানে কিমান পানী বাঢ়িছে পানীটো দেখাবলৈ অলপ চেষ্টা কৰিম তোমালোকে চাই থাকা সু আছো পেণ্ডেল পানীৰ তলত অলপ জুম কৰি দেখুৱাইছোঁ তোমালোকক চোৱা কিমান মানে বহুত বেছি পানী বাঢ়িছে চলিম গাইজ ইমানেই মানে পানী বাঢ়িছে তোমাৰ লোকক কি ক'ম পানীৰ ভিতৰত সোমোৱাৰ কাৰণে মানুহ ঘৰৰ ভিতৰত থাকিবলৈ অৱস্থা নাইকিয়া হৈ গৈছে ৰাস্তাতে কেম্প বনাবলগীয়া হৈ গৈছে চ' গাইজ তোমালোকে চোৱা স্কুলটো কিমান পানী তলত বহুত বেছি পানী আমলখিডালত ফেৰেঙনিত বহি বৰশী বাতৰে লগত ও বিছনাৰ ওপৰত বিছনা তুলি লৈ আছিলোঁ সপোনৰ দেশত সেই সপোনে কৰে আজিও আমনি ৰঙে ৰসে ভৰা ল'ৰালিৰ কাহিনী আজি দেখো পরে মন ও দাদা
জান পৰে মনত বাৰিষাৰে বানত বাবু পৰিছেনে মনত তোৰ বাবু গোঠা মাৰিছিলো যে কলৰে নাও মিঠা মিঠা কথাবোৰ আছেনে মনত মন যায় উভতি গাইজ পানী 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 চব চাইডে পানী পানীটো মানে বহুত বেছি বাঢ়িছে দেখুৱাইছোঁ অলপমান উঠিলে মানে কোটাৰ পাই যাবগৈ আৰু বেছি নালাগে অলপ মানুহৰ কাৰণে মানে বাকী ৰাস্তা পথতো বাকী আছে চোৱা জুম কৰি দেখুৱাইছোঁ চ' গাইজ আজিলৈ ভিডিঅ'টো ইমানে যদি ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা নেক্সট ব্লগত লগ পাম আজিলৈ বাই বাই